আজি এই পবিত্ৰ মহেন্দ্ৰ থানত পাবলী ৰাধাকৃষ্ণৰ জন্মদিনত আলোচনীখন উন্মোচন কৰা হৈছে। ইয়াতে লিখিছে সূচীপত্ৰ আছে, প্ৰাৰ্থনা, জাতীয় পতাকাৰ বিষয়ে সুপ্ৰিয়া কৃষ্ণা গগৈ, কিতাপ পঢ়াৰ উপকাৰিতা প্ৰগতি গগৈ, টি গিফ্ট আজ প্ৰশান্ত বৰগোহাঁই, বাতৰি কাকতৰ নাম ধানৰ নাম সুপ্ৰিয়া কৃষ্ণা গগৈ, মহৎলোকৰ বাণী অৰ্পিতা মিৰ্ধা, মিৰ্ধাটোৰ ওপৰত দেখিলে কুইজ ৰাজবীৰ হুছেইন, সমাৰ্থক শব্দ শশাংক বৰগোহাঁই, কাঠৰ ৰাবিয়া বেগম, শিক্ষক দিৱসৰ বিষয়ে ৰশ্মিৰেখা চেতিয়া, চিত্ৰকলা ৰফি ৰহমান, ডাল থকা নথকা গছ ৰূপাৰাজ ৰায়, শিক্ষক দিৱস সংগীতা দাস, কুইজ চেনিমাই দুই। এইখন পুথিপত্ৰখনৰ ভিতৰৰ কথাটো বাহিৰৰ পুথিপত্ৰত দেখা গৈছে। আৰু প্ৰথমে প্ৰাৰ্থনা লিখিছে।